Happy birthday to Alan. Happy birthday to you. Happy birthday to you. Happy birthday to you. Happy birthday to Alan. Happy birthday to you. Happy birthday. Bless you. Happy birthday to you. Happy birthday to you. Happy birthday, dear Mustafa. Happy birthday to you. Mustafa party to bahirote ho parle. Ete ami bitor se bokhon ko. Sam bitor mon le. Ana bhalke. Ana happy birthday. Mustafa. আনন্দ আজি তোমার জন্মদিন, তোমাক শুভেচ্ছা জানাইছো। ভাল লাগিছে, ভাল পাইছো, ধন্যবাদ। অসমবাসীক ধন্যবাদ চৰকাৰে যাতে মোক সাপোর্ট কৰাৰ কাৰণে। আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো মই ধন্যবাদ জ্ঞাপন কৰিছো, মুখ্যমন্ত্ৰী ধন্যবাদ জ্ঞাপন কৰিছো মোৰ বাৰ্থডে কাৰণে, মিছ কৰাৰ কাৰণে। আৰু লগতে মই অসম চৰকাৰ অৰ্থাৎ মুখ্যমন্ত্ৰী ডাঙৰীয়াকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আদিত্য হস্পিটেলৰ প্ৰত্যেকজন ডক্টৰ যিজনে মোক আজি মোক সহায় কৰিলে মোক স্বাস্থ্য ভাল কৰিবলৈ, আৰু নাৰ্ছবোৰকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিসকলে মোৰ ভাল হ'বৰ কাৰণে প্ৰাৰ্থনা কৰিছিলে চবকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। সেয়া আমি প্ৰথমে গোটেই অসমবাসী ৰাজ্যত মানে আনন্দৰ ফালৰ পৰা আমি ধন্যবাদ কৰিছোঁ, লগতে মুখ্যমন্ত্ৰী ডাঙৰীয়াকো আমি ধন্যবাদ কৰিছোঁ তেওঁ যে আজি ইমান ছাপৰ্ট কৰিছে আমাক। সেইটো কাৰণে আজি আইচিউ পাহি কেবিনত আহিবলগীয়া হ'ল, মানে সেইটো কাৰণে আমি বহুত ধন্যবাদ কৰোঁ। লগতে আমি ইয়াৰ আদিত্য নাৰ্ছিং হোমৰ সকলো ডাক্তৰ আৰু নাৰ্ছকো ধন্যবাদ কৰিছোঁ যে তাক আজি নতুন জীৱন দিছে ডাক্তৰে নাৰ্ছে। সেইটো কাৰণে বহুত বহুত ধন্যবাদ কৰিছোঁ আমাৰ পৰিয়ালবৰ্গৰ পৰা। আৰু লগতে বিশ্ববিদ্যালয়, লগতে জিলা ডিব্ৰুগড়ৰ জিলা প্ৰশাসন, পুলিচ প্ৰশাসন সকলোকে আমি বহুত ধন্যবাদ কৰিছোঁ। আৰু আশা কৰোঁ যে আপোনালোকে সদায় তাৰ ওপৰত আশীৰ্বাদ বনাই ৰাখক যাতে সি সোনকালে মনত অলপ দুখ আছে কি আজি হস্পিটেল তাৰমানে তাৰ জন্মদিন বোলে যেনেকৈ আমি এইটো কৰি আছোঁ, কিন্তু তেতিয়াবি মানে যেনেকৈ ডাঙৰ যিমান ইঞ্চিডেণ্ট হৈছিলে তাৰপিছত মতলব আপোনাৰ ইউনিভাৰ্চিটি ফালৰ পৰা, ইয়াৰ জিলা প্ৰশাসন ফালৰ পৰা, চি এম ছাৰৰ পৰা গোটেই মতলব গোটেই অসমবাসীৰ পৰা যিমান আমি ছাপৰ্ট পাই আজি অকণমান এইটো মতলব স্বাস্থ্য হৈছে তাৰ কাৰণে আমি সবৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ।